নমস্কাৰ, মই আছো ব্ৰহ্মপুত্ৰ পাৰৰ সতি ৰাধিকা শান্তি উদ্যানত আৰু ইয়াতে অহা 16 তাৰিখে অৰ্থাৎ কামিং সানডে আমি এটা যোগাৰ ৱৰ্কশ্বপ পাতিম আৰু এই যোগাৰ ৱৰ্কশ্বপটো থাকিব আপোনালোকৰ সূক্ষ্ম ব্যায়াম তাৰ আগতে থাকিব আমাৰ নীতি ক্ৰিয়া জলনীতিৰ কাৰণে এটা সুন্দৰ ঠাই এডোখৰ আছে তাতে আমি জলনীতি কৰিম জলনীতিৰ পিছত হ'ব আমাৰ সূক্ষ্ম ব্যায়াম আসন তাৰ পিছত কেইটামান মুদ্ৰা তাৰ পিছত প্রাণায়াম আৰু স্পেশাল মেডিটেশন গতিকে আপুনি যদি এই প্ৰগ্ৰামত জয়েন কৰিব বিচাৰিছে তেতিয়াহলে আপুনি আহি পাব লাগিব ঠিক ৰাতিপুৱা 6টা বজাত আৰু 6:15 আমি নাম্বাৰ 1 গেটৰ পৰা আমি এন্ট্ৰি কৰিম আৰু তাতে পাৰ্কিংৰ ব্যৱস্থা আছে মই সেইখিনি আপোনালোকক দেখুৱাই দিছো ইয়াতে পাৰ্কিংৰ কাৰণে খুব ধুনীয়া ব্যৱস্থা আছে আপুনি যদি হেফালে বিবেকানন্দ কেন্দ্ৰৰ ফালৰ পৰা আহে হেফালে 2 নম্বৰ গেট পাব এন্ট্ৰেন্সত তো 2 নম্বৰ গেটতে ইয়াতে ধুনীয়া পাৰ্কিংৰ ব্যৱস্থা আছে আৰু ইয়াতে পাৰ্কিং কৰি আমি লগ হম 1 নম্বৰ গেটত এৰিয়াটো বহুত ডাঙৰ হয় সেই কাৰণে মই আপোনাক অকনমান গাইড কৰি দিছো যে তো তাৰ পৰা আহি আপুনি 1 নম্বৰ গেটত সোমাই ইয়াতে আপুনি থাকিব আৰু আমি ইয়াতে 6:15 আহি পাম আৰু 6:15 ইয়াৰ পৰা আমি অকমান আগত হ'ব কাৰণ জায়গাটো বহুত ডাঙৰ এৰিয়া হয় সেই কাৰণে আপোনালোকে ইয়াতে থাকিব ইয়াতে আমি সকলো লগ হৈ কিনে ইয়াৰ পৰা আমি আগত যত আমি যোগাৰ সেশনটো কৰিম তালৈ গুচি যাম আমাৰ আগৰ যি নীতিক্ৰিয়াৰ ভিডিঅটো আছিল হেতু বহুত মানুহ খুদি আছিল যে জলনীতি কেনেকৈ কৰে তেওঁলোকও কৰিব বিচাৰিছে গতিকে আপোনালোকে যদি ইয়াতে অহা সানডে আহে তেতিয়াহলে আপোনালোকে এই জলনীতি ৱৰ্কশ্বপটো আপুনি কৰিব পাৰিব নীতিপদ আপুনি আনিব নালাগে যদি আপোনাৰ তাত নাই আমি নীতিপদ আপোনালোকক দিম খালি আপুনি তলত কমেন্ট কৰি জনাওক যে আপুনি কেইজন আহিব আৰু বাট লিমিটেড সিট আছে গতিকে আপোনালোকে বিনামূলীয়াকৈ আপোনালোকে আহিব পাৰিব নীতিপদ আপোনালোকে পাব খালি আপোনালোকে কেইটামান বস্তু নিজে লৈ আহিব লাগিব সেই বস্তুকেইটা হৈছে যে প্ৰথম হৈছে আপোনালোকৰ 1 লিটাৰ নৰ্মেল পানী লাগিব আৰু হাফ লিটাৰ গৰম পানী লাগিব তাৰ পিছত লগত এখন টাৱল আনিব হেণ্ড টাৱল মুখ মুছিবৰ কাৰণে আৰু এখন যোগা মেট এইকেইটা বস্তু খালি আপুনি লৈ আহিলে হ'ল বাকিখিনি আৰু নিমখ লাগে নিমখ আৰু আমি লৈ আহিম আৰু নীতিপদ যদি আপোনাৰ নাই আমি নীতিপদ দি দিম খালি আপুনি সময়টো চাব যে ৰাতিপুৱা যেতে 6টা বজাত আপুনি নাম্বাৰ 1 গেটত আহি ৰখি থাকে মই যিখিনি জায়গা দেখুৱাই দিম তাতে আপোনালোকে ৰখি থাকিব আৰু ঠিক 6:15 হোৱাৰ লগে লগে আমি ভিতৰত গুচি আহিম কাৰণ এইটো বহুত ডাঙৰ এটা এৰিয়া হয় বহুত দীঘলীয়া এৰিয়া হয় গতিকে এবাৰ সোমাই গ'লে কোন ক'ত থাকে কোনো গম নাপাব সেইকাৰণে সকলো আমি একেলগে আহিম আৰু এই স্পেশাল যোগা প্ৰগ্ৰামটো কৰিম এই যোগাৰ প্ৰগ্ৰামটো বহুত স্পেশাল হ'ব গৈ আছে ব্ৰহ্মপুত্ৰৰ পাৰত এক সুন্দৰ পৰিৱেশত আৰু ইয়াতে যেটো স্পেশাল এটা মেডিটেশন হ'ব মেডিটেশনটোত কি হ'ব আমাৰ ইনটিউশন কেপাসিটিটো কেনেকৈ বঢ়াব পাৰি আমি মাইন্ড কেনেকৈ ৰিডিং কৰিব পাৰো তাৰ ওপৰত হ'ব গতিকে বহুত স্পেশাল মেডিটেশন প্ৰগ্ৰাম হ'ব গতিকে আপোনালোকে মিছ নকৰিব যদিও নীতিক্ৰিয়া প্ৰগ্ৰামটোৰ কাৰণে অকমান লিমিটেড সিটৰ ব্যৱস্থা আছে বাট যোগা প্ৰগ্ৰামটোৰ কাৰণে কোনো লিমিট নাই ইমান ডাঙৰ এৰিয়া গতিকে আপোনালোক সকলো আহি জয়েন কৰিব পাৰিব গতিকে আহক অহা ৰবিবাৰে আৰু এই সুন্দৰ ৰাতিপুৱাটো আপুনি উপভোগ কৰক সুন্দৰ যোগা প্ৰগ্ৰামটো আপুনি অনুভৱ কৰক আৰু এই স্পেশাল যোগা প্ৰগ্ৰামটো আমাৰ যোগ সাধনা চেণ্টাৰ তৰফৰ পৰা আৰু যোগা মিৰাকলৰ তৰফৰ পৰা অৰ্গেনাইজ কৰা হৈছে আৰু ইয়াতে আমাৰ জৱান ছাৰ থাকিব টিটি মেম থাকিব সুমন মেম থাকিব গতিকে গোটেই যোগা টিচাৰ এটা টিম থাকিব আৰু মই থাকিম গতিকে আহক এই দেওবাৰৰ ৰাতিপুৱা সুন্দৰ মুহূৰ্তটো আপুনি অনুভৱ কৰক যোগ অভ্যাস কৰক আৰু শেষত আকৌ কৈছোঁ যে ৰাতিপুৱা আপুনি 6টা বজাত 1 নম্বৰ গেটত আহিব আৰু 6:15 আমি সকলো তাৰ পৰা ভিতৰলৈ আহিম ধন্যবাদ